জ্যোতিষ ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো বন্ধুসকল আজি মোৰ ৰেচিপিত আপোনালোকৰ বাবে লৈ আহিছো লোকেল চিকেন কাৰি তেনেহলে বনাওঁ হওক লোকেল চিকেন কাৰি প্ৰথমে কেৰাহীত লং ইলাচি দালচেনি আৰু কেইটামান গুটা জিৰা আৰু গুটা ধনিয়া অকণমান গৰম কৰি ললোঁ আৰু গৰম কৰি এইখিনি মিক্সিত এতিয়া পিচি ল'ম আনহাতে মাংসখিনিত আদা নহৰু পেষ্ট অকণমান নিমখ অকণমান জলকীয়া গুড়ি অকণমান ধনিয়া গুড়ি আৰু অকণমান নেমু চেপি দিছোঁ আৰু হাতেৰে ভালদৰে গোটেইখিনি আনি আধা ঘণ্টাৰ বাবে মেৰিনেট কৰি এইদৰে থৈ দিম আনহাতে এখন কেৰাহীত তেল গৰম হ'বলৈ দিছোঁ আৰু তেলখিনি গৰম হ'লত দিছোঁ এখিলা তেজপাত আৰু মিহিকৈ কটা দুটা ডাঙৰ চাইজৰ পিঁয়াজ পিঁয়াজখিনি এতিয়া অলপ দেৰি ভাজিব লাগিব আৰু দিছোঁ তাত আদা নহৰু পেষ্ট দি ভালদৰে লৰাই দিছোঁ এতিয়া দিছোঁ এটা বিলাহী বিলাহীটো পিহনাত পিহি দিছোঁ মিহিকৈ আৰু পিঁয়াজখিনিৰ লগত বিলাহীটো গলি যাব লাগিব এয়া চাওক পিঁয়াজখিনিৰ লগত বিলাহীটো গলি গৈছে আৰু পিঁয়াজখিনি ৰঙা হৈ গৈছে এতিয়া দিছোঁ এচামুচ হালধি পাউডাৰ মাংসখিনি দি ভালদৰে লৰাই দিছোঁ এয়া দিছোঁ গোটা মচলা ধনিয়া আৰু গোটা জিৰা কটাত দি শুকুৱাই দিছোঁ দুচামুচমান দিছোঁ আৰু দি ভালদৰে আকৌ লৰাই দিছোঁ মিট মচলা দিছোঁ অকণমান জলকীয়া কৰি দিছোঁ এতিয়া মাংসখিনি অলপ দেৰি ভাজিব লাগিব মাংসখিনি অলপ দেৰি ভাজি ল'লোঁ যাতে মাংসখিনিৰ পৰা তেল বিৰিঙিবলৈ ধৰে এনেকুৱাতে দিছোঁ মই গাজৰ এটা দিছোঁ সৰু চাইজৰ আৰু পিঠাডাল পিহি দিছোঁ মিহিকৈ অকণমান গৰম মচলা দিছোঁ মাংসখিনি ভাজি লোৱাৰ পাছত দিছোঁ আলু আলু নিজৰ ইচ্ছা অনুসৰি দিব পাৰে বা নিদিবও পাৰে সেইটো নিজৰ কথা আৰু দিছোঁ সোৱাদ অনুসৰি নিমখ এয়া আমাৰ আলুখিনিও সিজি গৈছেগৈ আৰু এতিয়া মাংসখিনি দিম এচামুচ গাখীৰৰ সৰ আৰু এতিয়া দিছোঁ গৰম পানী কাৰণ মাংস আৰু আলুখিনি ভালদৰে সিজিব লাগিব মাংসখিনি সিজিবলৈ ঢাকোনখন লগাই দিছোঁ আৰু প্ৰায় 15 মিনিটৰ পাছত ঢাকোন উঠাইছোঁ চাওক মাংস পূৰা উতলি আছে আমাৰ মাংসখিনি প্ৰায় সিজিছেগৈ আৰু এতিয়া দিছোঁ এটা কেপচিকাম ডাঙৰকৈ কটা পানীটো আৰু অলপ কোহাব লাগিব মাংসখিনি মাংসখিনিত কেপচিকামৰ লগতে আৰু দিছোঁ এটা সৰু চাইজৰ পিঁয়াজ ডাঙৰকৈ কাটি দিছোঁ এতিয়া মাংসখিনি 5 মিনিট উতলাই দিম আৰু তাৰপিছতে আমাৰ মাংস ৰেডি হৈ যাব এয়া আমাৰ মাংস হৈ গৈছে আৰু এতিয়া দিছোঁ কেইটুকুৰামান আদা আৰু অকণমান জলকীয়া পকা জলকীয়া আৰু এতিয়া গেছৰ পৰা মাংসখিনি নমাই থ'ম মাংসখিনি গেছৰ পৰা নমোৱাৰ আগতে দিছোঁ ধনিয়া পাত
আৰু বন্ধুসকল আজি মই ভিডিঅ'টো চাই কেনে পালে জনাব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, জ্যোতিষ ব্লগ চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোৰ আহিবলগীয়া ভিডিঅ'খিনি পাই থাকিবলৈ সকলোকে টিপি দিব। ধন্যবাদ।